निसिमा ओनसोलनि थाखाय गाबोन फैनो थांगासिनो गोजोन्थाव खौरां। गाबोन निसिमा ब्लक इउपिपिएलनि बान्जायनायाव गिदिरथार सुंबुंगौमा आरो आखाइ गोरोबनाय हाबाफारि जानो गोनांनि लाहार फाहारा सोलिगासिनो खयला मैला गोजौ फरायसालिनि गेवलां गेलेग्रा फोथाराव, जेराव बिटिआरनि मावफुं सोद्रोमा प्रमद बर'आ फैनानै बे ओनसोलनि जौगानायनि थाखाय मावरिया हाजोनि गाहायाव 30 कौटि रांनि मावरिया बान्दो बेखेवगोन, जायनि गेजेरजों 18 गामिया आबाद मावना जिउ खुंबोगासिनो दं। लोगोसे ओनसोलनिनो बान्दुगुरि आरो सेरफांगुरि गामिनि दैसानि सायाव 9 कौटि रांनि दालांबो अन्थाइ खाम्फा गायसननायखौ बेखेवना होगोन होनना फोरमायो चिरां जिल्ला इउपिपिएलनि आफादगिरि निर्मल कुमार नार्जारिया। लोगोसे गुबुन गुबुन दोलोनिफ्राय 2000सो सुबुंफोरा इउपिपिएलआव हाबनायनि उनाव 95% जासिगोन, जायनि गेजेरजों फैगौ लक सभा बिसायख'थियाव निसिमा ओनसोलनिफ्राय गोबां भट मोनगोन इउपिपिएलआ। নে কালি আমাৰ ইয়াত মানে নিচিমা কনষ্টিটুৱেঞ্চি আমাৰ এটা মাছ গেডাৰিং ইয়াত হৈ আছে, আৰু আমি শুনিবলৈ পাইছোঁ আমাৰ ব্লক কমিটিৰ ফালৰ পৰা জনাইছে, আমাৰ ইয়াৰ লোকেল লিডাৰসকলে জনাইছে, প্ৰায় 2000 মানে আমাৰ বিপিএফৰ মানে ৱৰ্কাৰসকল বা বিপিএফৰ কৰ্মকৰ্তাসকল ইউপিপিএল দলত জইন হৈ আছে। আমি বিশেষকৈ আমাৰ কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা আমি ব্লক কমিটিক আমি এটা ইনষ্ট্ৰাকশ্যন দিছিলোঁ, ব্লক লেভেলত এটা গেডাৰিং হ'ব লাগিব, মাছ গেডাৰিং আৰু জইনিং প্ৰগ্ৰাম। আমাৰ ৰাইজে বা আমাৰ কনষ্টিটুৱেঞ্চি লেভেলত আমাৰ ৰাইজে আমাক কিমান মানে সঁহাৰি দিছে, আজিলৈকে আমি যিমান জইনিংটো কৰিলোঁ ইমান জইনিঙত প্ৰায় আমি দেখিছোঁ প্ৰায় ব্লকত প্ৰায় কনষ্টিটুৱেঞ্চিত আজিলৈকে 4-5 কনষ্টিটুৱেঞ্চি হৈ গ'ল। যোৱাকালি আপোনালোকে দেখিছে হিউজ গেডাৰিং এটা জমদাৰ মানে সমষ্টিত, জমদাৰ সমষ্টিত হিউজ গেডাৰিং, বিভিন্ন জাতি জনগোষ্ঠীৰে মানে ভৰা এটা যি মিটিং, এটা মানে মুকলি সভা যে পাব্লিক মিটিং তাত অনুষ্ঠিত হৈছে, প্ৰায় 1700 মানে তাতে আমাৰ জইনিংটো হ'ল, তাত প্ৰায় 1000 আমাৰ বিপিএফৰ আছিল আৰু বিভিন্ন দল সংগঠনৰ পৰা তাত জইনিং হৈছে। গতিকে আমি অহাকালি যি ইয়াত মানে জইনিং কৰিবলৈ গৈছোঁ, অহাকালি যি আমি ইয়াত মানে মাছ গেডাৰিং কৰিবলৈ গৈছোঁ, তাত ইউজ এটা মানে গেডাৰিংটো হ'ব। আৰু আমাৰ চিৰাং জিলাৰ বিশেষকৈ নিচিমা সমষ্টিৰ যি ব্লক কমিটিয়ে যি এটা আয়োজন কৰিছে, এই আয়োজনত নিচিমা সমষ্টিৰ বিভিন্ন মানে স্পেচিয়েলি এই বড়ো ডমিনেট এই সমষ্টি হয়, বড়ো জনগোষ্ঠীৰ ডমিনেট এই সমষ্টি, তো বড়ো জনগোষ্ঠীৰ পৰা বেছি মানে মানে জনসংখ্যাটো বা বেছি আমাৰ পাব্লিকটো ইয়াত ওলাই আহি আৰু তেখেতসকলৰ পৰাও ইয়াত বেছি জইনিংটো আছে বুলি আমি শুনিবলৈ পাইছোঁ। গতিকে আপোনালোকে নিশ্চয় কালি দেখিব সকলোৱে ইয়াত ওলাই আহিছে, সকলো জাতি জনগোষ্ঠীৰ মানুহ ইয়াত ওলাই আহিব, আৰু হিল দল ভাঙি সকলোৱে ওলাই আহি আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াক মানে এটা ভাল এটা সমৰ্থন দি আছে, আৰু প্ৰমোদ বড়ো ডাঙৰীয়াক শক্তিশালী কৰি বিটিআৰত এটা পাৰ্মানেণ্ট এটা পিচ আনি বিটিআৰক আগুৱাই লৈ যোৱাৰ কাৰণে তেখেতসকলে আমাক মানে ছাপৰ্ট দি মানে আমাৰ লগত ওলাই আহিছে বুলি আমি ক'ব পাৰিম। তো অহাকালি মানে গেডাৰিং মাত্ৰ নহয়, জইনিং মাত্ৰ নহয়, ইয়াত আৰু আপোনাৰ বিভিন্ন ফাউণ্ডেশ্যনৰ প্ৰগ্ৰামবিলাক আছে, আমাৰ দলৰ সভাপতি তথা বিটিআৰ চি এম মহোদয় ইয়াত উপস্থিত হয়, প্ৰায় 4-5 জেগাত মানে বিভিন্ন আধাৰশিলা ইয়াত কৰিব, এই আধাৰশিলাৰ জৰিয়তে ডেভেলপমেণ্টৰ যিবিলাক পেকেজবিলাক আছে, ইৰিগেশ্যনৰ পৰা আৰম্ভ কৰি বিভিন্ন যিবিলাক ডিপাৰ্টমেণ্টৰ যিবিলাক স্কিমবিলাক আছে ইয়াত তেখেতে আধাৰশিলা কৰিব। গতিকে সকলো দিনজোৰা কাৰ্যসূচীটো লৈ ৰাতিপুৱা প্ৰায় 8:30 পৰা আৰম্ভ হোৱা আধাৰশিলা প্ৰগ্ৰাম আৰু 1 বজাত যি মুকলি সভা ইয়াত অনুষ্ঠিত হ'ব, এই সভাত তেখেতে উপস্থিত থাকি আমাৰ এৰিয়াৰ ৰাইজক নিচিমা ৰাইজক উদ্দেশ্যি তেখেতে আমাৰ যি মানে ভিজন মানে ইউপিপিএল দলৰ যি ভিজন, ইউপিপিএল দলৰ সভাপতি হিচাপে তেখেতে ইউপিপিএল দলৰ যি ভিজন, ইউপিপিএল দলে বিটিআৰক লৈ কি ভাবিছে আৰু আগন্তুক বিটিআৰক লৈ কেনেকৈ বনাব বিচাৰিছে, আৰু বিটিআৰত এটা পাৰ্মানেণ্ট পিচ আনি বিটিআৰত থকা সকলো জাতি জনগোষ্ঠীক সাংবিধানিকভাৱে তেখেতসকলে কি সুৰক্ষা দিব লাগিব, সকলোকে লৈ এটা সমন্বয়ৰ বিটিআৰ গঢ়ি তোলাৰ কাৰণে তেখেতে যি এটা ভিজন আৰু আমি দলৰ পৰা যি এটা পৰিকল্পনা কৰিছোঁ নিশ্চয় তেখেতৰ ভাষণত এইটো ফুটি পৰিব, আৰু বিটিআৰ চৰকাৰে কি কি কামটো কৰি আছে এইটো কথাও তেখেতৰ মুখৰ পৰা ইয়াত ফুটি উঠিব। গতিকে ৰাইজে সকলো কথাটো কালি আমাৰ দলৰ সভাপতি তথা বিটিআৰ চি এম তেখেত প্ৰমোদ বড়ো ডাঙৰীয়াৰ ভাষণত সকলো কথাটো গম পাব। তো এই গতিকে মই আহ্বান জনাইছোঁ, আজি নিচিমাবাসী ৰাইজক আহ্বান জনাইছোঁ, ইয়াত বসবাস কৰা বড়ো জনগোষ্ঠীৰ লগতে ইয়াত মাইনৰিটি সম্প্ৰদায় হওক, ইয়াত আদিবাসী চান্তালী জনগোষ্ঠী হওক, ইয়াত গোৰ্খাই হওক, ইয়াত বেংগুলীয়ে হওক, ইয়াত ৰাজবংশী হওক, ইয়াত হিন্দীভাষীয়ে হওক, যিমান জনগোষ্ঠী এই নিচিমা সমষ্টিত আছে সকলো জনগোষ্ঠীৰ পৰা ইয়াত হিল দল ভাঙি ওলাই আহি প্ৰমোদ বড়ো ডাঙৰীয়াক মানে এটা ভাল এটা গেডাৰিং কৰি তেখেতক এটা
মানে শক্তিশালী করা যে একটা পরিকল্পনা আমার ইউপি পি এল দল আছে তাত আপনার সহযোগ করবে বলে মই আশা করছো। নিসিমা ব্লক কমিটি ইউপি পি এল নি পাঞ্জাইনিয়াও সুবং গৌমা প্লাস গ্রেন জয়নিং হাবাফারি দো গাবন মোটামুটি নিসিমা হালামনিফ্রাই সমষ্টি এরিয়ানিফ্রাই 20,000 বাইদি সুবং গৌমা জমা যাগেন আর প্লাস 2,000 বাইদি জয়নিং যাগেন গুবুন পার্টিনিফ্রাই বেও জয়নিং লাফিনে হাবাফারি দো। আমরা বেজন লগেছে জোনহা গাবনি দিনাও জোননি বিটিআর নি চিফ মানগনাং প্রমোদ বড় সারা ফৈগন আর বিথাঙা ফৈনানাই সানসে থাল্লা নিসিমায়াওনো গোবাং বাইদি বাইদি হাবাফারি বিথাঙা মাউফুঙ্গন আর বাইদি বাইদিনি গেজেরাও এক নম্বরাও যাগেন মাউরিয়া বৈ মাউরিয়া হাজো দং বহাই বহাই মোনসে মাউরিয়া বান বে বান্দনি হেফাজাবনি গেজেরজং আতারোতা গামিয়া মাই গাইনানি রাইজো জাগাসিনো দঙ আর গোবাও সম বিপিএফনি আমলাও বিথাংমোনা বানাইনো হায়াকিমোন লুনো হায়াকিমোন নাথাই ইউপিপিএল সরকার ফৈনাই লগে লগে দা 30 কোটি অলরেডি সেংশন যাবাই আর বিয়ে টেন্ডারবো যাবাই বিনিখাইনি বেকো চিফ সারা মানে ফাউন্ডেশন খালামহৈগন অন্থাই খাম্পা গাইসনহৈগন আর বেয়াও বিনি অনগাইবো আরবাও ওরিজাই জোনহা বান্দগুড়ি হিনাই মোনসে দৈ দং দৈসা দং গোবাও বছরনিফ্রাই মানে বে দৈসানি সায়াও দলাং হনো হায়াকিমোন নাথাই দা জোনহা ইউপিপিএল সরকারা দা বে বান্দগুড়ি গামিয়াও যে দৈসা দঙ বে দৈসানি সায়াওবো দলাং আর মোনসেয়া সেরফাংগুড়ি দং বিনি এরই সাহা থাকানে দৈলামাও বেয়াবো দলাং বে মোননেজন লানানে নয় কোটিনি দলাং যাগেন আর বেয়াও বেকোবো বিথাঙা চিফ সারা গাইসনগন গাবন অন্থাই খাম্পা। বিজন লগেছে জন বিথাঙা বে সুবং গৌমা জানাই সময় জোনি রাইজো রাজাফোর জেনেকি গেদারিং যাগেন বে গেদারিং জানায়াও বিথাঙা মানে গাউনি জেনেকি উদ্দেশ্য আর লক্ষ্য বিটিআরকো বরি সালাইলাঙ্গেন বে অঞ্চলাও মা মা মাওগেন বিনি সায়াও বিথাঙা গাসিবো কথাফোরকো থকো থকো বুঙ্গজেনগেন আর বিথাঙ্গনি সিগাঙাও যেহেতু 2,000 যাই সুবুংফ্রা মানে জোনাও গুবুন ফানজানিফ্রাই জয়েন লাফিগেন বে হাবাফারিয়াও বিথাঙা বাহাগো লাগেন। বুঙ্গ থাঙ্গা বিষয়কতে খাতিয়াও সফিথারবাই এমপি বিষয়কতে সফিথারবাই মাবাদি ভোট মানগেন নেবে নিসিমা অঞ্চলনিফ্রাই নিসিমায়াওতো 95%আনো ফৈসিগেন বাইদি জাবাই দা বহাই বুঙ্গ থাঙ্গা নেবে গাবননি জানো গোনাং সুবুং গৌমানি গেজেরজন রাইজো রাজাফ্রা মিথিগেন নোংথাঙ্গমোনা মিথিগেন যিকোনো মানে এসে বাঙাই মাবায়ালো বিপিএফ বা গুবুন হানজায়াও থাকিগেন বাকি মানে জন ইউপিপিএলওনো সাপোর্ট খালামজোবসিগেন আর ফৈগৌ যেনকি এক নং কক্রাঝার লোকসভানি ইলেকশন জানো থাঙ্গাসিন দং বেওহাই জন নিসিমা সমষ্টিনিফ্রাই বিটিআর বিএফনিফ্রাই মোটামুটি গোবাং রকমনি মোজাং রকমনি জন ভোট মোন্নো হাগেন।